মা বাই বাই, মই ওলাই যাওঁ অকণমান। অঁ বোপা, সোনকালে আহিবি দেই, বেছি দেৰিলৈকে বাহিৰত নাথাকিবি। মই দেখোন আহি পালোহিয়ে, বিকি ৰাহুল এটাও দেখা দেখি নাই। ইহঁতেতো অথনিয়ে মোক ফোন কৰিছিলে, আমি গৈ পালোহি, তই ফাঁকি দিলে নেকি বাৰু? যি হওক নহওক, অকণমান ৰখি চাওঁ, আহে যদি আহিব, নহ'লে যাওঁ আৰু ময়ো। আড্ডা যে খালী হৈ থাকিলে ভাল নালাগে। ঐ বিকি, আহিছ নে তই? অঁ মই গৈ আছোঁ, ৰ গৈ আছোঁ, 2 মিনিট ৰ। ৰাহুলক ঘৰৰ পৰা উঠাই পেলাই মই গৈ আছোঁ, ৰ ৰ ৰ। আমাৰ কলেজৰ ছাৰ আদাটো বহুত পুৰণি নহয়, কি কৱ ৰাহুল? ঐ হয় হয় হয়, একদম। আৰু কলেজত পঢ়া পিছৰ পৰাই এঘণ্টা ৰখি আড্ডা নামাৰিলে আমাৰ ভাল নালাগে। তই তই ঠিক কৈছ ঋষি, তোৰ কথা একদম সত্য। ৰাহুলে বা কি কৈছে? এই ৰ, মই চিগাৰেট এটা খাই আছোঁ, ৰ গৈ আছোঁ, ৰ ৰ। তাৰপিছত এইবাৰ পিকনিকটো ক'লে যোৱা হ'ব? পিছে 31 ডিচেম্বৰতে আয়োজন কৰা হ'ব আৰু, বেছি নহয়, ধৰি লওক টিপি চিপি ক'ৰবাত মিলাই দিলেই হ'ল আৰু। হ'ব তেতিয়াহ'লে, ঠিক আছে। পইচা কিমান লাগে ওলাই পেলাই যাব লাগিব। ৰ, পইচা অলপ কমি গ'ল, এতিয়াৰ পৰা উলিয়াই লওঁ। অঁ ল ল ল ল ল ল ল, আমি ৰখি আছোঁ ৰখি আছোঁ দেই, আহিবি সোনকালে। কি হ'ল, কি অপুৰ গা ভাল নহয়, সি সেইকাৰণে আজি নাহিলে। বল বল বল, আমি সিহঁতৰ ঘৰৰ পৰা এপাক তাৰ গাটো খবৰ কৰি আহোঁগৈ। একেলগে থকা ল'ৰা নাহিলে আকৌ ভাল নালাগে, সিও বেজ জমাই দেই সিও। হয় হয় হয়, তই ঠিক কৈছ ঋষি, সিহঁতৰ ঘৰলৈ যাওঁতে এয়া বাটত এখন স্কুল এখন পাই দেই, স্কুল ছুটি দিছে হ'বলা, ষ্টুডেণ্টবোৰ ঘৰলৈ গৈ আছে উভতি উভতি। হয় হয় ঠিকেই কৈছ, বল বল বল, সি বা ঘৰত কি কৰি আছে? যিয়ে নকৰক কিয় আৰু, ঘৰত একদম ভাতকেইটা খাই আহিম সিহঁতৰ ঘৰত দেই ৰাহুল। ঠিক ঠিক ঠিক, সেইটোৱেই কৈছোঁ। দেউতা, মোক ৰয়েল এনফিল্ডৰ নতুন বাইক লাগে, মোৰ লগৰ চবৰে আছে, মোৰহে নাই, মোক লাগিব, মোক এই সপ্তাহৰ ভিতৰতে লাগিব। কি তোক সিদিনা কোনো এখন নতুন বাইক লৈ দিছোঁহে, বাইক পুৰণা হোৱা নাই, তোক আকৌ নতুন বাইক লাগে? এতিয়া নাই যা, এতিয়া দিগদাৰ কৰি নাথাকিবি। নাই নাই দেউতা, মোক লাগিবই লাগিবই, মোৰ লগৰ চবৰে আছে, মোৰহে নাই, মোক লাগিবই, নহ'লে মই নাযাওঁ কলেজ। ঠিক আছে তেতিয়াহ'লে, চিন্তা কৰিম তেতিয়াহ'লে, ৰ অহা সপ্তাহ মানে চিন্তা কৰি দিম দে। তাতে পঢ়া শুনাত মন দে, বাহিৰা কথাত ধ্যান নিদিবি, লগৰ ল'ৰাৰ লগত আড্ডা মাৰি সময় নষ্ট নকৰিবি। বুলেট ৰয়েল এনফিল্ড, এটলাষ্ট দেউতাই মোৰ কথামতে মোক বাইক কিনি দিলে, মোৰ নতুন বাইক। এতিয়া ৰাহুলহঁতৰ নিচিনা ময়ো বুলেট লৈ যাম, চবেই মোক চাব ঘূৰি ঘূৰি, কি যে মজা লাগিব ন। হেই, এটলাষ্ট মই মোৰ বুলেট লৈ ল'লোঁ, পাৰ্টি হ'ব পাৰ্টি, একেবাৰে পাৰ্টি হ'ব আজি। ৰাহুলহঁতক জনাব লাগিব এতিয়া। ৰাহুলক ফোন এটা কৰি পেলাই জনাই দিওঁ বুলেটখন ল'লোঁ বুলি। ৰিং হৈ আছে, ৰিচিভেই কৰা নাই। অঁ হেল্ল' ৰাহুল, ৰাহুল অঁ, ঐ মই লৈ ল'লোঁ নহয় এটলাষ্ট বুলেট লৈ ল'লোঁ, এই এতিয়া অলপ আগতে জাষ্ট আহি সোমোৱাইছোঁ ঘৰত। ঐ সন্ধিয়া পাৰ্টি হ'ব, বিকিহঁতকো কৈ দিবি গোটেইকেইটাকে, নহাকৈ নাথাকিবি, লগৰ ৰাকেশকো লৈ আহিবি। হ'ব দে, এতিয়া ৰাখিছোঁ। মই আহি পালোঁ, ইহঁত চাগে হোটেলত পালে গৈ চাগে, হোটেললৈকে যোৱা ভাল হ'ব, যাওঁ। ঐ পাৰ্টি কেনেকুৱা বুলি, এই তই খুৱাইছোঁ আজি আৰু, আজিৰ নিচিনা পাৰ্টি হোৱা নাই দেই, ভাল পাৰ্টি হ'ল, হ'ব দে যাওঁ যাওঁ। কি হ'ল, লাইটটো গুচি গ'ল? হাঁ অজয় কি হ'ল, জানো পাই কি হ'ল, কোনো নাই দেখোন। ঐ বিকি ক'লে গ'ল, বিকি ঐ ক'ত গ'লি, ঐ অজয় অ' বিকি ক'ত গ'ল, জানো ক'ত গ'ল নাজানো আৰু, বিচাৰি পোৱা নাই।
ৰাহুল ৰাহুলো দেখোন নাইকিয়া, কি হ'ব এতিয়া, ক'ত গ'ল, এই কোনে চিঞৰিছে, কোনোবাই চিঞৰিছে, অ' হ'ল। হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকে যদি ইয়াৰ পিছৰ পাৰ্টটো চাব বিচাৰে তেতিয়াহ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্টত লিখিব।